একদম নিউ কন্ডিশনত আছে ৩,৫০০ রানিং ইন্ট্রা V10 ন V10 22 হয় এখন 22 17 চনৰ গাড়ী হয় 185 গাড়ী RC 90 70 এনেকত পাই যাব গাড়ী পাই যাব ন আজি পুনৰ আপোনালোকৰ সন্মুখত সেকেন্ড হেণ্ড কমাৰ্চিয়েল বাহন দেখুৱাম সেকেন্ড হেণ্ড কমাৰ্চিয়েল বাহন দেখুৱাবলৈ মই গুৱাহাটী মহানগৰীত উপস্থিত হৈছো নমস্কাৰ মই আজিজুৰ ৰহমান আপোনালোকে চাই আছে খবৰ ইত্যাদি এড্ৰেছ ইয়াতে কৰ্মৰত দাদাগৰাকীয়ে দিব প্ৰথমে ষ্টক দেখাও চাওক আপোনালোকে ইমুৰ পৰা হিমুৰ একদম দেখা নাপাব আপোনালোকে ইমান পৰিমাণৰ ষ্টক আছে এয়া চাওক আপোনালোকে গুৱাহাটী মহানগৰীত কমাৰ্চিয়েলৰ দৃশ্য চাওক আপোনালোকে এয়া চাওক এয়া যিমান সোমাই যাব সিমানেই গাড়ী আছে একদম কেমেৰা দাঙি দেখালে আৰু ভাল হ'লে হয় এয়া চাওক আপোনালোকে গতিকে আৰু আছে কেৱল ইমানখিনিয়ে নহয় আৰু দেখাই আছো গাড়ী আপোনালোকৰ যি গাড়ী লাগে কমাৰ্চিয়েল যাত্ৰীবাহী হওক বা মালবাহী হওক যি গাড়ী লাগে সব গাড়ীয়ে পাব এই ঘৰটো আছে এই ঘৰটোৰ ভিতৰতো গাড়ী আছে এই ঘৰৰ ভিতৰত আহিছো এয়া চাওক ইয়াতো গাড়ী আছে এয়া চাওক আপোনালোকে ইয়াত ধুনীয়া ধুনীয়া গাড়ী আছে এয়া চাওক গাড়ী এয়া গাড়ী এইবোৰ গাড়ী আপোনালোকে নিব পাৰিবনে নাই আপোনাৰ বাজেটত মই আজি মানে অনুৰোধ কৰিছোঁ ভিডিঅ'টো শেষলৈকে চাই থাকক গম পাব আপোনাৰ বাজেট এইগৰাকী কৰ্মৰত দাদা পূৰ্বৰ দৰে আপোনাৰ শুভ নাম জনাব দীপক ৰায় যিসকলে নতুন চাই আছে সেইকাৰণে তেওঁৰ নাম সুধিছোঁ আকৌ প্ৰথমে এড্ৰেছ দি দিব জালুকবাৰী গোটানগৰ তেতেলিয়া সোমনাথ মন্দিৰ ওচৰত আচ্ছা একদম কম বাজেটত কিমান টকাৰ পৰা আৰম্ভ গাড়ী RC 90 70 এনেকত পাই যাব গাড়ী পাই যাব ন ঠিক আছে আমি ইয়াৰ পৰা দেখুৱাম ন এয়া এজ গোল্ড AC গল 2020 গাড়ী হয় 3,40,000 টকা হেড গ্লাছখন চেঞ্জ কৰা হ'ব আচ্ছা ইয়াত লুকিং গ্লাছ নাই লুকিং গ্লাছখন লগাই দিয়া হ'ব গাড়ীখনৰ যিখিনি বস্তু কমি আছে ইয়াতে দি দিয়া হ'ব 3 মাহৰ ওয়াৰেন্টি দিয়া হ'ব ইয়াতে 3 মাহৰ ওয়াৰেন্টি দিয়া হ'ব 3 মাহৰ ভিতৰত যদি ইঞ্জিন অল পেপাৰ আপডেট কৰি দিয়া হ'ব 3 মাহৰ ভিতৰত ইঞ্জিনত যদি কিবা হয় আপোনালোকে চাই দিব আচ্ছা এয়া গাড়ী আপোনালোকক দেখুৱাইছো প্ৰাইস কিমান 3,40,000 টকা আৰু নেগোচিয়েবল হ'ব অকমান কিবা এটা কৰি দিম আপোনাৰ আৰু ইয়া দেখুন এখন AC গল হয় ST ST ছটাহাতে আচ্ছা কিমান চনৰ এখন আপোনাৰ 14 গাড়ী হয় 2014 ইঞ্জিন সিল আছে একো ইস্যুটো নাই একো ইস্যু এখনটো 3 মাহৰ ওয়াৰেন্টি দিব 3 মাহৰ ওয়াৰেন্টি দিয়া আচ্ছা প্ৰাইস কিমান প্ৰাইস আছে আপোনাৰ 1,80,000 1,80,000 হয় ঠিক আছে নেক্সট এতিয়া AC জিপ লৈ আহিছো আপোনালোকৰ আগত কিমান চনৰ 17 চনৰ হয় AC জিপ চাই ইয়াতে লুকিং গ্লাছ নাই লুকিং গ্লাছখন লগাই দিয়া হ'ব আচ্ছা সিল ইঞ্জিন কাগজ পাতি আছে ইঞ্জিন সিল আছে কাগজ পাতি অকে কৰি দিয়া হ'ব পুৰা প্ৰাইস কিমান প্ৰাইস আছে 150 আচ্ছা ঠিক আছে নেক্সট 20 গাড়ী একদম নিউ কন্ডিশনত আছে 3,৫০০ রানিং 3,80,000 টকা আৰু নেগোচিয়েবল হ'ব কিবা এটা কৰি দিয়া হ'ব এই আপোনালোকক দেখুৱাইছো এই গাড়ী ভিতৰ চৰা আপোনালোকক দেখুৱাম এয়া চাওক আপোনালোকে ভিতৰ চৰা ইতিমধ্যে দাদাই দেখাইছে পলিথিনে কিন্তু খোলা নাই নতুন গাড়ী নতুন হৈ আছে নতুন অৱস্থাত এয়া চাওক আপোনালোকে একদম নিট এণ্ড ক্লিন আছে ভিতৰ চৰা এই গাড়ী দেখুৱাইছো আপোনালোকক লগতে ইঞ্জিন ওয়াৰেন্টিও আছে কোম্পানী ওয়াৰেন্টিও লাগি আছে ন কোম্পানী ওয়াৰেন্টি আছে তাত পাব আছে ন ঠিক আছে নেক্সট এখন নেক্সট AC গল 2020 গাড়ী 3,35,000 টকা আচ্ছা অল পেপাৰ আপডেট কৰি দিয়া হ'ব আচ্ছা মাৰ্কটো নহয় মাৰ্কৱা নাই পুৰা ইঞ্জিন সিল আছে অৰিজিনাল কালাৰৰ আছে সব কিছু আছে অৰিজিনাল আচ্ছা ঠিক আছে নেক্সট এখন দেখুন এখনো AC গল হয় আপোনাৰ AC গল মানে अवेलेबल মোড তাত টাটা AC গল अवेलेबल আছে আচ্ছা AC গলৰ কিশোৰ গাড়ী হয় এখন আপোনাৰ 3,25,000 টকা সব ঠিক আছে তো কোম্পানী ফিটেড সকলো কোম্পানী ফিটেড আছে পুৰা আৰু এয়া সব কিমান ধুনীয়া গাড়ী এয়া দেখুৱাইছে এখন আপোনাৰ 17 গাড়ী হয় কন্টেইনাৰ হয় কন্টেইনাৰ একদম কোম্পানী ফিটেড কন্টেইনাৰ এখন প্ৰাইস আছে 280 17 গাড়ী 2,80,000 টকা 17 গাড়ী এয়া সব আপোনালোকে 2,80,000 টকাত কন্টেইনাৰ বডি গাড়ী দি দি আছে এয়া সব আপোনালোকে এয়া 17 গাড়ী ঠিক আছে নেক্সট আমি এখন দেখো জিপ এক্সেল হয় এখন আপোনাৰ জিপখন জিপ অনলি জিপ হয় এখন 18 গাড়ী হয় 160 প্ৰাইস আছে 1,60,000 সব ঠিক আছে তো সব ঠিক আছে একোটো কাম কৰাব লগা নহয় একো তেনেকুৱা এনেকুৱা নহয় তো আপোনালোকৰ পৰা গাড়ী নিলা গ্ৰাহকে বিপদত পৰিব মেকানিক দেখাই থাকিব লাগিব এতিয়ালৈকে তেনেকুৱা হোৱা নাই কিবা এটা হ'ব পাৰে আমি এটো আকৌ সলভ কৰি দিয়া হয় আচ্ছা ঠিক আছে নেক্সট এইখন আপোনাৰ AC জিপ হয় জিপ এক্সেল হয় 18 গাড়ী 165 বডি সিডি পুৰা বনোৱা আছে ঠিক আছে এতিয়া আমি মূল যি পাৰ্কিং আছে সেই পাৰ্কিংত আপোনালোকক গাড়ী দেখুৱাম গতিকে মূল পাৰ্কিংত আহিছো ইয়াৰ পৰা আকৌ আপোনালোকক দেখুৱাম ইয়াতে অলপ কাম আছে ন এখন হয় মেজিক এক্সপ্ৰেছ
19 গাড়ী হয় এই গ্ৰিলখন নাই গ্ৰিলখন লগাই দিয়া হ'ব এই পাইপটো ওলাই আছে পাইপটো লগাই দিয়া হ'ব ইয়াৰ পাৰমিট আছে আপোনাৰ খানাপাৰা টু বক এমএসটি পাৰমিট মানে বুলি কয় এখনক আপোনাৰ হয় এখন দাম আছে আপোনাৰ 3,70,000 টকা আৰু নেগোচিয়েবল হ'ব কিবা এটা কৰি দিয়া হ'ব আচ্ছা ইঞ্জিনটো সিল মার্ক ইঞ্জিন ছিল একদম একো নাই রানিং গাড়ী আচ্ছা ঠিক আছে নেক্সট আৰু আছে আমি খৰখেদাকে দেখুৱাব একদম কম দামী গাড়ী দেখাই দিছো কম দামী গাড়ী হয় এসি এসটি গাড়ীখন ৰিপেইন হয় কোনো এক্সিডেন্ট নহয় কালাৰটো ডিসকালাৰ হোৱাৰ কাৰণে আমি ৰিপেইন কৰি দিয়া হৈছে 17 চনৰ গাড়ী হয় 185 1,85,85,000 টাকা ঠিক আছে একদম এক্সিডেন্টাল নহয় কোনো এক্সিডেন্ট অল পেপার আপ টু ডেট পাবতে আচ্ছা ঠিক আছে নেক্সট ইন্ট্রা V10 হয় বিশৰ গাড়ী দেখুৱাই হয় এইখন ইন্ট্ৰা V10 এসা আপোনাৰ V10 এটো আছে আপোনাৰ 4,35,000 টকা অল পেপার আপ টু ডেট কৰি দিয়া হ'ব 4,35,000 টকা হয় এই লাইটটো ভঙা আছে লাইটটো চেঞ্জ কৰি দিয়া মেজৰ এক্সিডেন্টাল ইস্যুটো নাই একো নাই অৰিজিনালত আছে পুৰা আপোনাৰ ঠিক আছে নেক্সট সুপার কেৰি দেখাই দিছো আচ্ছা সুপার কেরি দেখুৱাই আছে আপুনি মাৰুতি সুজুকিৰ গাড়ী সুপার কেরি না এ সুপার কেরি আপোনালোকক দেখুৱাই আছো কিমান ধৰণৰ এখন আপোনাৰ 21 গাড়ী হয় 21 গাড়ী পুৰা অৰিজিনাল পেন সিল ইঞ্জিন আছে ইঞ্জিন সিল আছে মাৰখোৱাটো নহয় মাৰখোৱা একো নাই এক্সিডেন্টাল ইস্যুটো নাই একো নাই আচ্ছা প্ৰাইস কিমান প্ৰাইসটো আছে 3,35,000 টকা আৰু নেগোচিয়েবল হ'ব কিবা এটা কৰি দিয়া হ'ব আচ্ছা ঠিক আছে নেক্সট জুথা কন্টেইনাৰ অকমান ৰাস্তাটো বেয়া কাৰণে গাড়ী এখন লেতেৰা হৈ আছে বাৰু জুথা কন্টেইনাৰ পুৰা বোকা আছে সেই কাৰণে গাড়ী অলপ লেতেৰা আছে 18 গাড়ী হয় এখন আপোনাৰ কন্টেইনাৰ বডি যিসকলৰ লাগে যদি আপোনালোকৰ প্ৰয়োজন আপোনালোকে চাব পাৰে কন্টেইনাৰ বডি আৰু গাড়ী সিল ইঞ্জিন আছে ইঞ্জিন সিল আছে মাৰখোৱাটো নহয় মাৰখোৱা নহয় এক্সিডেন্টাল ইস্যুটো নাই অৰিজিনাল পেইন্টৰ আছে পুৰা অৰিজিনাল পেইন্ট আচ্ছা প্ৰাইস কিমান লগাইছে 4,75,000 টকা কিমান চনৰ 18 চনৰ হয় 2018 4,75,000 টকা নতুন কিমান পৰে নতুনটো এতিয়া নাই 1700 মডেল আছে 1700 মডেলটো অকমান দামটো বেছি আছে এপ্ৰক্স 9 লাখ প্লাস হৈ যাব আচ্ছা ঠিক আছে নেক্সট এয়া ইন্ট্ৰা V10 ন V10 22ৰ হয় এখন 22ৰ হয় ইন্ট্ৰা V10 দেখুৱাই ইন্ট্ৰা 22 পিসি সিৰিজৰ 22ৰ গাড়ী এখন আচ্ছা পুৰা সিল ইঞ্জিন পুৰা ইঞ্জিন সিল এক্সিডেন্টটো নহয় তেনেকুৱা একো নাই আচ্ছা এয়া পুৰা বডি চডি বনোৱা আছে টাগৰা বডি চডি বনোৱা আছে ভিতৰ চৰা দেখুৱাইছো চাওক আপোনালোকে এয়া চাওক আপোনালোকে বহুতে ভাবে যে এইবিলাক গাড়ী ষ্টাৰ্টে নহ'ব গতিকে আমি ষ্টাৰ্ট দি দেখুৱাব পাৰিম ন ষ্টাৰ্ট দি দেখুৱাই আছো ইন্ট্ৰা V10 ষ্টাৰ্ট দি দেখুৱাই আছো আপোনালোকে ভাবিব পাৰে যে ষ্টাৰ্ট নহ'ব এয়া চাওক ধুনীয়া ষ্টাৰ্ট হৈছে 31,370 মাত্ৰ চলিছে কিলোমিটাৰ আচ্ছা এয়া মিটাৰত আছে ন হয় এয়া গতিকে প্ৰাইস কিমান লগাইছে এখন আছে আপোনাৰ 4,85,000 4,85,000 টকা 485 আৰু নেগোচিয়েবল হ'ব কিবা এটা কৰি দিয়া হ'ব আচ্ছা ঠিক আছে নেক্সট কোনখন সুপ্ৰ দেখাই দিছো এখন সুপ্ৰ 17 চনৰ সুপ্ৰ হয় 250 দি দিয়া হ'ব যদি অলপ কাম চাম ওলাই এইবিলাক কৰি দিয়া হ'ব আচ্ছা ইঞ্জিন সিল মাৰখোৱাটো নহয় মাৰখোৱা তেনেকুৱা মেজৰ এক্সিডেন্টটো হোৱা নাই তেনেকুৱা একো নাই আচ্ছা হয় ইতিমধ্যে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাইছে এই পৰ্যন্ত চাই আপোনাৰ বাজেটটো নিশ্চয় নিশ্চিত হৈছে যে গুৱাহাটীৰ এই কমাৰ্চিয়েল বৃহৎ পাৰ্কিঙৰ পৰা আপোনাৰ বাজেটত গাড়ী নিব পাৰিব নে নাই যদি নিব পাৰিম বুলি ভাবিছে ডিসপ্লেত দিয়া নাম্বাৰৰ সৈতে যোগাযোগ কৰি গুৱাহাটীৰ এই পাৰ্কিঙত আহি আপুনি গাড়ী কিনি উপকৃত হ'ব পাৰে আহি থকা দিনত এনেধৰণৰ উপস্থাপন লৈ আকৌ আহিম চাই থাকিব খবৰ ইত্যাদি মোৰ এই চেনেল যদি আপুনি ইউটিউবত চাই তেনেহ'লে ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকন প্ৰেছ কৰিবলৈ নাপাহৰিব যাতে মই কৰা এনেধৰণৰ উপস্থাপন সকলোতকৈ আগত আপুনি নটিফিকেশ্যনৰ জৰিয়তে লাভ কৰে আৰু যদি ফেচবুকত চাই তেনেহ'লে ফ'ল' কৰাৰ লগতে এটি শ্বেয়াৰৰ জৰিয়তে এই ভিডিঅ' সেইসকল ব্যক্তিক অৱগত কৰাবলৈ নাপাহৰিব যিসকলে এনেধৰণৰ বাজেটৰ গাড়ী বিচাৰি আছিলে কিন্তু বিচাৰি পোৱা নাই আপুনি এটি শ্বেয়াৰৰ জৰিয়তে তেওঁলোক অৱগত হ'ব তেওঁৰ পৰিয়ালক পোহপাল দিব পাৰিব গাড়ী ক্ৰয় কৰি নিজৰ ব্যৱসায় বা বজাৰ তেওঁ ধৰি ৰাখিব পাৰিব অতি সহজেই